নমস্কাৰ সকলোকে স্বাগতম জনাইছো এইট স্কোয়াৰৰ এই নতুন অনুষ্ঠান কাব্যবিথিকাৰ মাজলৈ আমি কাব্যবিথিকাৰ মজিয়াত আপোনালোকলৈ আগবঢ়াম অসমৰ বহু কেইগৰাকী জনপ্ৰিয় প্ৰতিষ্ঠিত কবিৰ কবিতা পাঠ আৰু আবৃত্তি আশা ৰাখিছো আপোনালোকৰ সহায় সহযোগিতাত এই কাব্যবিথিকা অনুষ্ঠানটি সাফল্যমণ্ডিত হৈ উঠিব এই আশাৰে আজি প্ৰথম খণ্ডটি আপোনালোকলৈ আগবঢ়াব বিচাৰিছো আজি প্ৰথম খণ্ডটি উপস্থিত আছে জামুগুৰিহাটৰ তৰুণ প্ৰজন্মৰ এগৰাকী প্ৰতিষ্ঠিত কবি হৰানন্দ দেৱনাথ আহক তেওঁৰ এটি কবিতা আমি উপভোগ কৰোঁ শ্ৰদ্ধাৰ সুধীবৃন্দ জয় জয়তে আপোনালোক সকলোলৈকে মোৰ আন্তৰিক শ্ৰদ্ধা নিবেদিছোঁ এই স্কোয়াৰৰ উদ্যোগত আৰম্ভ কৰিবলৈ লোৱা কাব্যবিথিকা অনুষ্ঠানত মোক কবিতা পৰিৱেশন কৰিবলৈ সুবিধা দিয়াৰ বাবে এই অনুষ্ঠানৰ উদ্যোক্তা হিমাংশু ৰঞ্জন ভূঞা দেৱলৈ মোৰ আন্তৰিক কৃতজ্ঞতা যাচি মই আৰম্ভ কৰিবলৈ লৈছোঁ মোৰ কবিতাৰ শিৰোনাম তোৰ বুকুত কিবা এটা আছে অ কিবা এটা আছে তোৰ বুকুত তোৰ বুকুত কিবা এটা আছে অ কিবা এটা আছে তোৰ বুকুত বুকুৱে বুকুৱে আছে আন কাৰোৰে বুকুত সেয়া নাই চাগে যি তোৰ বুকুত ঠাহ খাই আছে অন্ততঃ মোৰ বাবে তোৰ বুকুত কিবা এটা আছে সেইবাবেই নেকি কুৰুকি কুৰুকি সোমাই যাবলৈ মন যায় তোৰ বুকুৰ ভিতৰলৈ অথচ মই জানো বুকুলৈ নোসোমাই বুকুৱে সোমোৱাইহে লয় বুকুত বহুত কিবা কিবি থাকে বুকুত বহুত কিবা কিবি থাকে সৌন্দৰ্য গান ধপধপনি আশ্ৰয় কবিৰ বাবে গিৰিপথ চিত্ৰকৰৰ ত্ৰিমাত্ৰিক চিত্ৰপথ কাৰোবাৰ বিলাস সন্তানৰ অমৃত সৰ্বোপৰি বুকুতে থাকে সকলো আবেদন মই প্ৰত্যক্ষ কৰি আহিছো মোৰ বুকু ৰোমান পালে তোৰ বুকুৱে হাঁহে ক্ৰমশঃ নিচুপ হৈ পৰে তোৰ মুখৰ মাত মোৰ উশাহৰ তালে তালে তোৰ ধপধপনি বাঢ়ে মোৰ উশাহৰ তালে তালে তোৰ ধপধপনি বাঢ়ে আৰু সেই ধপধপনি গান চাগে নহয় কিন্তু গানৰ দৰে কিবা এটা হৈ মোৰ বুকুলৈ সোমাই আহে কিবা এটা আছে তোৰ বুকুত সেইবাবে মোৰ নিজলৈকে বৰ ভয় হয় মাজে মাজে ভগৱানে নকৰক যদি নহবলগীয়া কিবা এটা হয় আবেগে নিয়ন্ত্ৰণ হেৰুৱালে তেতিয়া প্ৰচাৰ মাধ্যম সামাজিক মাধ্যমত হুৱা দুৱা লাগিব তেতিয়া প্ৰচাৰ মাধ্যম সামাজিক মাধ্যমত হুৱা দুৱা লাগিব অৰ্থহীন ব্যস্ততাৰে সকলো ব্যস্ত হৈ পৰিব বুকুৰ বুটাম খেপিওৱাৰ অপচেষ্টা এজন কবিৰ বনজুইৰ দৰে কথাটো খবৰ হৈ নিমিষতে বিয়পি পৰিব চৌদিশে দাগ লাগিব কবিৰ সাজত গভীৰতা কমিব কবিৰ মাতৰ দাগ লাগিব কবিৰ সাজত গভীৰতা কমিব কবিৰ মাতৰ নিন্দুকে টিপ্পনী দিব কবি তেনেকুৱাই কথাটো সকলোৱে সঁচা বুলিয়েই ভাবিব কথাটো সকলোৱে সঁচা বুলিয়েই ভাবিব তই বাৰু কথাটো পাৰিবিনে সহিব তই বাৰু কথাটো পাৰিবিনে সহিব সঁচাকৈয়ে ধন্যবাদ